নমস্কাৰ জনাইছো আপোনালোক সকলোকে আইছে টেকনিক্যাল লৈ আছে আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ সো ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব ভিউৰ্ছসকল চৰকাৰীকৰণ নতুন লিষ্টত নাম থকা সকলোৰ কাৰণে বহুকেইটা নতুন নীতি নিয়ম আহিছে ভিউৰ্ছসকল যিসকল ব্যক্তিৰ PMAYG অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিখন নতুন লিষ্ট প্ৰকাশ পাইছে আৰু সেই লিষ্টত যিসকলৰ নাম আছে তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব তো ভিউৰ্ছসকল চৰকাৰৰ ফালৰ পৰা বহুতো নতুন নীতি নিয়ম জাৰি কৰা হৈছে চৰকাৰৰ ফালৰ পৰা কি কি নতুন নিয়ম জাৰি কৰা হৈছে PMAYG নতুন গড়ৰ কাৰণে সকলোখিনি আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ভিউৰ্ছসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰুৰুকে যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিউৰ্ছসকল মই যেতিয়া এইটো চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন যায় এতিয়া মই আপোনালোকক এটা এটাকৈ নতুন নিয়ম আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম কি কি নতুন গাইডলাইনছ জাৰি কৰা হৈছে চৰকাৰৰ ফালৰ পৰা তো ভিউৰ্ছসকল প্ৰথম যিখন ফৰ্ম ইয়াত মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিউৰ্ছসকল মই আপোনালোকক একদম সংক্ষেপত বুজাই দিবলৈ চেষ্টা কৰিম মই আপোনালোকক অসমীয়াত বুজাই দিম ভিউৰ্ছসকল ইংৰাজীত সকলোখিনি পঢ়োঁতে বহু সময়ৰ প্ৰয়োজন হ'ব চ' ভিউৰ্ছসকল মই আপোনালোকক অসমীয়াত চিম্পুল হিচাপত বুজাই দিবলৈ চেষ্টা কৰিম তো ভিউৰ্ছসকল প্ৰথম যিখন পত্ৰ প্ৰথম যিখন ফৰ্ম হৈছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে চাওক ভিউৰ্ছসকল তো ভিউৰ্ছসকল এই ফৰ্মখন ভাৰত চৰকাৰৰ তৰফৰ পৰা অৰ্থাৎ ভিউৰ্ছসকল মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্টৰ ফালৰ পৰা প্ৰত্যেকখন ৰাজ্যলৈ পঠাই দিয়া হৈছে আৰু ইয়াত কিছুমান নতুন নীতি নিয়ম উল্লেখ কৰা হৈছে তো ভিউৰ্ছসকল প্ৰথমখন ফৰ্মত কোৱা হৈছে যে ভিউৰ্ছসকল আপোনালোকৰ আধাৰ কাৰ্ড জমাটো আপোনালোকৰ বাধ্যতামূলক কৰা হৈছে অৰ্থাৎ ভিউৰ্ছসকল যদি আপোনালোকৰ নাম PMAYG নতুন লিষ্টত নাম আছে আপোনালোকে আধাৰ কাৰ্ড জমা কৰাটো বাধ্যতামূলক আপোনালোকে আধাৰ কাৰ্ড জমা কৰিবই লাগিব আৰু ভিউৰ্ছসকল যদি আপোনালোকে আধাৰ কাৰ্ড জমা নিদিয়ে আপোনালোকৰ নাম নতুন লিষ্টৰ পৰা বাদ পৰিব পাৰে চ' ভিউৰ্ছসকল এই ফৰ্মটোৰ লিংক আপুনি ডেছক্ৰিপশ্যনত পাই যাব লিংক 1 বুলি ডেছক্ৰিপশ্যনত আপোনালোকে পাই যাব আপোনালোকে ধুনীয়া হিচাপত সকলোখিনি আপোনালোকে পঢ়ি চাব পাৰে তো ভিউৰ্ছসকল নাম্বাৰ 2 যিখন ফৰ্ম কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা ৰাজ্য চৰকাৰলৈ পঠিয়াই দিয়া হৈছে ইয়াত আপোনালোকে চাব পাৰে এই ফৰ্মখনত ভিউৰ্ছসকল উল্লেখ কৰা হৈছে ইয়াত আপোনালোকে ফৰ্মখন চাব পাৰে এই ফৰ্মখনৰ লিংকো আপোনালোকে ডেছক্ৰিপশ্যনত নাম্বাৰ 2 লিংক 2 হিচাপে আপোনালোকে পাই যাব লিংক 2 হিচাপে এই ফৰ্মখনত ভিউৰ্ছসকল উল্লেখ কৰা হৈছে যে কেন্দ্ৰীয় চৰকাৰে ভিউৰ্ছসকল ৰাজ্য চৰকাৰৰ লগত মিলি পেলাই বন্ধুত্বপূৰ্ণ হিচাপে বন্ধুত্ব স্থাপন কৰি কেনেকৈ কামবিলাক আগুৱাই লৈ যাব পাৰে PMAYG যিবিলাক কাম আছে সেই কামবিলাক কেনেকৈ ৰাজ্য চৰকাৰৰ লগত মিলি পেলাই কামবিলাক কেনেকৈ আগুৱাই লৈ যাব পাৰে তাকে লৈ আলোচনা কৰা হৈছে আৰু ভিউৰ্ছসকল এই ফৰ্মখনৰ লিংকো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব লিংক 2 হিচাপে আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা গৈ আপোনালোকে সকলোখিনি ধুনীয়া হিচাপত আপোনালোকে পঢ়ি চাব পাৰে আৰু ভিউৰ্ছসকল লগতে আপোনালোকে ইয়াত দেখিবলৈ পাইছে ইয়াত আপোনালোকে চাওক কোনখন ৰাজ্যত কিমানখন গড় ভিউৰ্ছসকল এপ্ৰুভ কৰা হৈছে অন্ধ্ৰপ্ৰদেশ আছাম ইয়াত আপোনালোকে গড়সমূহৰ লিষ্ট আপোনালোকে দেখিবলৈ পাইছে আৰু ভিউৰ্ছসকল 3 নম্বৰ যিখন ফৰ্ম কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা ৰাজ্য চৰকাৰলৈ পঠিয়াই দিয়া হৈছে ইয়াত আপোনালোকে ভিউৰ্ছসকল দেখিবলৈ পাইছে এইখন ফৰ্ম তো ভিউৰ্ছসকল এই ফৰ্মখনত উল্লেখ কৰা হৈছে সকল মানুহৰ নাম ভিউৰ্ছসকল নতুন গড়ৰ লিষ্টত আছে যদি তেওঁলোক বহিৰাজ্যত পাৰ্মানেণ্টলি যায় যদি তেওঁলোক পাৰ্মানেণ্টলি বহিৰাজ্যত গুচি যায় তেন্তে ভিউৰ্ছসকল তেওঁলোকে এই চৰকাৰী গড়সমূহ নাপায় তেওঁলোকে চৰকাৰী গড় নাপায় আৰু ভিউৰ্ছসকল যদি তেওঁলোক টেম্পৰাৰী হিচাপত কোনো এখন ৰাজ্যলৈ গৈছে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ যদি তেওঁলোক টেম্পৰাৰী হিচাপত গৈছে তেনেহ'লে ভিউৰ্ছসকল তেওঁলোকে গড় পাব তেওঁলোক আকৌ আহি যাব চ' তেওঁলোকে গড়সমূহ লাভ কৰিব আৰু ভিউৰ্ছসকল লগতে কোৱাইছে যদি আপোনালোক এখন গাঁৱৰ পৰা আন এখন গাঁৱলৈ আপোনালোক পাৰ্মানেণ্টলি গুচি যায় আপোনালোকৰ ভোটাৰ তালিকাৰ পৰা নাম সকলোখিনি আপোনালোকে লৈ পাৰ্মানেণ্টলি আপোনালোকে গুচি যায় তেনেহ'লে আপোনালোকে চৰকাৰী গড় আপোনালোকে নাপায় আৰু যদি আপোনালোক টেম্পৰাৰী গৈছে আপোনালোক গৈছে আকৌ আহি যাব তেন্তে আপোনালোকে গড়সমূহ লাভ কৰিব চৰকাৰী গড় আপোনালোকে লাভ কৰিব আৰু যদি আপোনালোকে পাৰ্মানেণ্টলি গুচি গৈছে সকলো আপোনালোকৰ ভোটাৰ লিষ্টৰ নামো আপোনালোকে ট্ৰান্সফাৰ কৰি লৈছে সকলো আপোনালোকে ট্ৰান্সফাৰ কৰি লৈছে তেন্তে আপোনালোকে গড়সমূহ লাভ নকৰিব চৰকাৰী গড় আপোনালোকে লাভ নকৰিব আৰু ভিউৰ্ছসকল এই 3 নম্বৰ যিটো ফৰ্ম হয় এই ফৰ্মটোৰ লিংক আপোনালোকে ভিউৰ্ছসকল ডেছক্ৰিপশ্যনত আপোনালোকে পাই যাব আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা গৈ আপোনালোকে ভিউৰ্ছসকল ধুনীয়া হিচাপত আপোনালোকে পঢ়ি চাব পাৰিব লিংক 3 হিচাপত আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাই যাব আপোনালোকে ধুনীয়া হিচাপত গৈ আপোনালোকে চাব পাৰিব
তো ভিউয়ার্স সকল ইয়াত আপোনাক দেখিবলৈ পাইছে নাম্বার 4ৰ যিখন ফর্ম হয় কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ৰাজ্য চৰকাৰলৈ দিয়া হৈছে ইয়াত ভিউয়ার্স সকল কিবাটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে মই আপোনাক ভিউয়ার্স সকল সিম্পল হিচাপত মই আপোনাক বুজাই দিছো আপোনাক গুটেখিনি পৰিবৰ কাৰণে আপোনাক ফর্মখন আপোনাক আহি চাব পাৰিব ডেসক্রিপশনত লিংক থাকিব আপোনাক আহি চাব পাৰিব তো ভিউয়ার্স সকল ইয়াত সিম্পল হিচাপত কোৱা হৈছে যে যিজন মানুহৰ নাম ভিউয়ার্স সকল গৰৰ লিষ্টত আছে যদি তেওঁৰ মৃত্যু হৈছে বা যদি তেওঁ ঢুকাইছে তেনেকুৱা ভিউয়ার্সসকল মানুহজনৰ ডেথ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব তেওঁৰ ডেথ চাৰ্টিফিকেট লাগিব ধৰি লওক ভিউয়ার্সসকল আপোনালোকৰ দেউতা ঢুকাইছে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব পাৰিব আপোনালোকৰ ভিউয়ার্সসকল মাকৰ নামত আপোনালোকে গড়টো ট্ৰান্সফাৰ কৰিব পাৰিব আপোনালোকৰ পঞ্চায়তত যাব পঞ্চায়তত নি ভিউয়ার্সসকল আপোনালোকে ডেথ চাৰ্টিফিকেটখন আপোনালোকে জমা দি আপোনালোকৰ মাকৰ নামত আপোনালোকে গড়টো ট্ৰান্সফাৰ কৰিব পাৰে এতিয়া ভিউয়ার্সসকল ধৰি লওক আপোনাৰ মাও নাই আপোনালোকৰ দেউতাও নাই অৰ্থাৎ ভিউয়ার্সসকল 2018 চনত জিঅ'টেক এটা হৈছিল আৰু সেই জিঅ'টেক হোৱাৰ পাছত বৰ্তমান ধৰক আপোনাৰ দেউতা নাই আৰু আপোনালোকৰ মাও নাই আৰু ভিউয়ার্সসকল আপোনালোকৰ 3-4জন বাইককাই তেনেক্ষেত্ৰত ভিউয়ার্সসকল আপোনালোকে পৰিয়ালৰ এখন NOC লাগিব ন অবজেকশ্যন এখন চাৰ্টিফিকেট লাগিব আৰু ভিউয়ার্সসকল গড়ৰ সকলোৱে এই NOCখনত চহী দিব লাগিব আৰু NOCখনত এনেকুৱা থাকিব যে গড়ৰ যিকোনো এজন মানুহৰ নামত গড়টো দিয়া হ'ব অৰ্থাৎ ভিউয়ার্সসকল আপোনালোকে গড়ৰ সকলোৱে ডিচিশ্যন আপোনালোকৰ পৰিয়ালৰ যিকোনো এজন মানুহৰ নামত আপোনালোকে গড়টো দিব পাৰে আৰু ভিউয়ার্সসকল যাক গড়টো চমজাই দিয়া হ'ব আপোনালোকৰ পৰিয়ালৰ সকলোৱে যাক গড়টো চমজাই দিব তেওঁ ভিউয়ার্সসকল পঞ্চায়তত গৈ NOC চাৰ্টিফিকেট আৰু ডেথ চাৰ্টিফিকেটখন তেওঁ জমা দিব লাগিব যাৰ নামত গড়টো চমজাই দিয়া হৈছে তেওঁৰ আধাৰ কাৰ্ডো লগতে তেওঁ জমা দিব লাগিব সকলোখিনি নি তেওঁ ভিউয়ার্সসকল পঞ্চায়তত নি জমা দিব লাগিব আৰু ভিউয়ার্সসকল আপোনালোকৰ সকলো ডকুমেণ্ট পঞ্চায়তৰ পৰা ব্লকলৈ পঠিয়াই দিয়া হ'ব আপোনালোকে যেতিয়া ভিউয়ার্সসকল পঞ্চায়তত নি সকলোখিনি ডকুমেণ্ট দিব তাৰপিছত পঞ্চায়তৰ পৰা ব্লক লেভেললৈ সকলোখিনি ডকুমেণ্ট ট্ৰান্সফাৰ কৰা হ'ব আৰু ব্লকত সকলোখিনি ডকুমেণ্ট ভেৰিফাই কৰা হ'ব আৰু তাৰপিছত আপোনাৰ গড়টো দিয়াৰ ব্যৱস্থা কৰা হ'ব তো ভিউয়ার্সসকল এই ফৰ্মটোৰ লিংকো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব ভিউয়ার্সসকল ইয়াত আপোনালোকে টোটেল ভিউয়ার্সসকল আপোনালোকে 4টা ফৰ্ম আপোনালোকে দেখিবলৈ পাইছে 4টা ফৰ্মৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব আপোনালোকে ভিউয়ার্সসকল নিজে নিজে আপোনালোকে 4টা ডকুমেণ্ট আপোনালোকে পঢ়ি চাব পাৰে ডেছক্ৰিপশ্যনত লিংক ধুনীয়া হিচাপত দিয়া থাকিব আপোনালোকে সকলোকেইটা ফৰ্ম আপোনালোকে ধুনীয়া হিচাপত পঢ়ি চাব পাৰে আৰু ভিউয়ার্সসকল যদি আপোনালোকৰ বুজাত কিবা প্ৰব্লেম হয় আপোনালোকে কমেণ্ট কৰি কমেণ্ট বক্সত জনাব পাৰে মই আপোনালোকক হেল্প কৰাৰ চেষ্টা কৰিম তো ভিউয়ার্সসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে আৰু ভিউয়ার্সসকল যদি আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিব আৰু ভিউয়ার্সসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিউয়ার্সসকল যদি আপোনালোকে এতিয়ালৈকে আইছেট টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিউয়ার্সসকল মই যেতিয়া এইটো চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় সব ভিউয়ার্সসকল আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি ল'ব তো ভিউয়ার্সসকল আজিলৈ আহিছোঁ নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ